বৰুৱা মহাবিদ্যালয়ৰ প্ৰবক্তা সন্ধানহীন সাত দিনে নিখোজ প্ৰবক্তা ডক্টৰ ৰুবুল হাজৰিকা গাড়ীত তেল ভৰাবলৈ গৈ নিৰুদ্দেশ প্ৰবক্তাগৰাকী পৰিয়ালৰ মাজত হাহাকাৰ সন্ধান দিউতালৈ দহ হাজাৰ টকাৰ পুৰস্কাৰ ঘোষণা দৰং আৰক্ষীৰ গুৱাহাটীৰ বি বৰুৱা মহাবিদ্যালয়ৰ ভূগোল বিজ্ঞান বিভাগৰ সহকাৰী প্ৰবক্তা ডক্টৰ ৰুবুল হাজৰিকাৰ নিৰুদ্দেশৰ ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ বাৰ ছেপ্টেম্বৰৰ নিশা সাত বজাত চিপ্পাধৰৰ ঘৰৰ পৰা এ এছ জিৰ' ওৱান ডি 4166 নম্বৰৰ গাড়ীখনত তেল ভৰাবলৈ যোৱাৰ পৰাই সন্ধান নাই প্ৰবক্তাগৰাকীৰ আবেলি চাহ খাইছোঁ গোটেইকেইটা একেলগে খাই সাতটা চল্লিছমান বজাত আৰু সিমানমান সময়ত কৈছে আৰু মই মাইনো তেল ভৰাই আহোঁ আহিম আৰু এনেকৈ মই কৈছোঁ এতিয়া যাব নালাগে নেকি কৈছে নাই ভৰাই আহিমেই এনেকৈ কৈছে দহ ছেপ্টেম্বৰৰ দিনা পত্নী আৰু কণমানি পুত্ৰৰ সৈতে গুৱাহাটীৰ পৰা চিপাঝাৰৰ ঘৰলৈ গৈছিল প্ৰবক্তাজন দুদিন ঘৰতে কটোৱাৰ পাছত বাৰ তাৰিখে সন্ধিয়া ভাত ৰান্ধিবলৈ গৈ গাড়ীত তেল ভৰাবলৈ ওলাই গৈছিল ডাক্তৰ ৰুবুল হাজৰিকা কিন্তু আধা ঘণ্টাৰ ভিতৰতে আহিব বুলি কৈ যোৱা প্ৰবক্তাজন উভতি নাহিল বিগত সাত দিনে তেল ভৰাব যায় এতিয়া আধা ঘণ্টাত আহি পাম বুলি কৈছিল আৰু এতিয়ালৈকে আহি পোৱা নাই একো সন্দেহ মই ফোন কৰি আছিলোঁ কিন্তু ফোনটো ন ৰিচেবল পাইছোঁ মইতো জনাত সেনেকুৱা শত্ৰু নাই বা সেনেকুৱা মানুহ মোৰ হেৰি নাই আৰু ডক্টৰ ৰুবুল হাজৰিকা নিৰুদ্দেশ হোৱাৰ পাছতে হাহাকাৰ লাগিল পৰিয়াল তথা ওচৰ চুবুৰীয়াৰ মাজত চিপাঝাৰৰ আৰক্ষী থানাত দাখিল কৰিলে এজাহাৰ আই টি চেলৰ সহায়ত অনুসন্ধান চলাইছে দৰং আৰক্ষীয়ে সন্ধানহীন হোৱা বাৰ ছেপ্টেম্বৰৰ নিশাই 9:22 মোবাইল টাৱাৰৰ লোকেশ্যনত গুৱাহাটীৰ গোটানগৰৰ পৰা তেতেলিয়াৰ ভিতৰত ধৰা পৰিছিল ডাক্তৰ ৰুবুল হাজৰিকাৰ মোবাইলৰ অৱস্থিতি কিন্তু তাৰ পাছৰ পৰা আৰক্ষীয়ে ট্ৰেক কৰিব পৰা নাই ডাক্তৰ ৰুবুল হাজৰিকাৰ মোবাইল ৰাতি 9:22 আমি তেখেতৰ লোকেশ্যন আমি পাইছিলোঁ এইটো গোটানগৰ এইটো তেতেলিয়া তাৰপিছত তেওঁৰ লোকেশ্যন আমি এতিয়ালৈকে পোৱা নাই আৰু তদন্ত এতিয়া চলি আছে জোৰদাৰ প্ৰশ্ন হয় সন্ধিয়া 7:00 চিপাঝাৰৰ ঘৰৰ পৰা গাড়ীত তেল ভৰাবলৈ বুলি ওলাই যোৱা ডাক্তৰ ৰুবুল হাজৰিকা কিয় গ'ল গুৱাহাটীলৈ এয়া অপহৰণ নে আন কিবা বহু সামাজিক কামত আগ্ৰণুৱা প্ৰবক্তাজনক কোনোবাই অপহৰণ কৰাৰ সন্দেহক নুই কৰিছে পৰিয়াল আৰু স্থানীয় ৰাইজে অনুমান তেনেকৈ একো মই কৰিব পৰা নাই কাৰণ তেওঁ কাৰোবাৰ শত্ৰুতা থকাটো আমি নাভাবোঁ কাৰণ তেওঁজন খুব ভাল মানুহ আমি এই অঞ্চলত চবে জানে যে খুব ভাল মানুহ সামাজিক কামত হেৰি মানে জড়িত সাত দিনে নিৰুদ্দেশ হৈ থকা ডাক্তৰ ৰুবুল হাজৰিকাক উদ্ধাৰ কৰিবলৈ অভিযান অব্যাহত ৰাখিছে দৰং আৰক্ষীয়ে ইতিমধ্যে প্ৰবক্তাজনৰ সন্ধান দিওঁতাক 10,000 টকাৰ পুৰস্কাৰ দিয়াৰ কথাও ঘোষণা কৰিছে দৰং আৰক্ষীয়ে লগতে সমগ্ৰ দেশৰ আৰক্ষীক সজাগ কৰাকৈ দৰং আৰক্ষীয়ে জাৰি কৰিছে লুক আউট নটিচ এই সংক্ৰান্তে লুক আউট নটিচ যিখিনি আছে চব দিয়া হৈ গৈছে তেওঁৰ খবৰ যিয়ে দিবলৈ পাৰিব তেওঁক 10,000 টকা দিব বুলি তেওঁ ঘোষণা কৰিছে আৰু খুব সম্ভৱ আমি 2-3 দিনৰ ভিতৰতে আমি আকৌ আৰু বেলেগ পৰ্যায়ত যাম গোটেইখিনি আমি গম পাম কোনোলোকে 5 ফুট উচ্চতাৰ 45 বছৰীয়া ডাক্তৰ ৰুবুল হাজৰিকাৰ সন্ধান পালে 7002275530 আৰু 7399505291 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সহযোগত ঋত্বিক কৌশিক নিউজ 18 অসম নৰ্থ ইষ্ট